ত্রিশ টকা দিয়ক, বান সাহায্য লৈ যাওক। সাহায্যৰ নামত আকৌ একাপ মাত্ৰ দাইল দুমগ চাউল। সেইখন চৰকাৰী সামগ্ৰীৰ বাবদো বানে সৰ্বস্বন্ত কৰা লোকসকলৰ পৰা সংগ্ৰহ কৰা হৈছে 30 টকাকৈ। ত্ৰিশ টকা নিদিলে যে সেয়াও ভাগত নপৰিব, কাৰণ 30 টকীয়া ৰিলিফো আহিছে তেনেই সামান্য। উপায় নাই, গতিকে 30টা টকা হাতৰ মুঠিত খামুচি এয়া চৰকাৰী ৰিলিফৰ বাবে লাইন পাতিছে কামপুৰৰ পাৰ গাৰুখুণ্ডা, ঘিলানী, পিপ্ৰা আদি গাঁৱত বানত সকলো শেষ হোৱা দুৰ্ভগীয়া লোকসকলে। আমি একো ৰিলিফৰ নামত একো পোৱা নাই। আজি চাউল কেইটামান পাইছোঁ, দালি পাইছোঁ, তাকো মানে অনা নিয়া যাতায়াতৰ খৰচ অভাৱত সমিতিয়ে 30 টকাকৈ লৈছে। 85ৰো ঊৰ্ধৰ বৃদ্ধা মাতৃক লৈ দিক বিদিক হেৰুৱাইছে এইগৰাকী বন্যাৰ্থ মহিলাই। কলৈ যাব কি কৰিব ভাবি পোৱা নাই তেওঁ। আৰু সেই সময়তো চৰকাৰী বান সাহাৰ্যৰ বাবদ 30 টকা দিবলগীয়া হৈছে তেওঁ। দুৰ্যোগৰ মুহূৰ্তত চৰকাৰৰ পৰা অহা এই অনাকাংক্ষিত আচৰণত শোকে খুন্দা মাৰি ধৰিছে তেওঁ। তাৰপাছত আমাক খাবলৈ কৰিবলৈ একো নাইকিয়া হৈ গৈছে, বহুত অসুবিধা আছে। মোৰ লগত মায়ে আছে, বুঢ়া মানুহ, 85 বছৰ বয়স হৈছে। এতিয়া মাইক লৈ মই ক'লৈ যাম, কি কৰিম, হাহাকাৰ হৈ গৈছোঁ মই। আজি চৰকাৰ পিনৰপৰা ৰিলিফ পাইছোঁ, দুজনী মানুহ 30 টকা দিওঁতে চাউলৰ এই চাহ খোৱা কাপৰ দুকাপ দাইল পাইছোঁ, আৰু এনেকুৱা আধা লিটাৰ ধৰা মগ যে দুমগ চাউল পাইছোঁ, কিন্তু 30 টকাকৈ দিব লগা হৈছে। সেই 30 টকা দি পেলাইতো মই কিবা এটা কিনো খাব পাৰিলোঁ হয়। স্মৰ্তব্য, ৰহা বিধানসভা সমষ্টি আৰু বৰহমপুৰ বিধানসভা সমষ্টিৰ সীমামূৰীয়া অঞ্চলত বান বিধ্বস্ত এইসকল লোকৰ ক্ষেত্ৰত হৈছে এই ঘটনা। কিয় বান সাহাৰ্যৰ বাবদ ধন দিবলগীয়া হৈছে এইসকল লোকে? শুনক সাহাৰ্য বিতৰণৰ নামত ধন সংগ্ৰহ কৰাসকলৰ বক্তব্য। আপোনাৰ গাড়ীৰ যাতায়াতটো এনেকুৱা হৈছে, 2 কিলোমিটাৰ গ'লে 500-600 টকা দিবলগীয়া হয়। সেইকাৰণে মানে কি, চৰকাৰৰ পৰা যদি কোনো কাৰণত যদি ৰাজসাহাৰ্যৰ নামত যদি বস্তুটো আনিবলৈ যাওঁতে পইচাটো নিদিয়ে, তেনেহ'লে গাঁৱৰ পৰা পইচাটো উঠাবই লাগিব, আৰু সেই 30 টকাটো সকলো ৰাইজে দিবলগীয়া হৈছে, আৰু ৰিলিফ মাত্ৰ এদিনৰ চেংচন হৈছে। দুজন লেবাৰত আহকসকল ল'লে হাতক 500 টকা দিব লাগে, 200 ঘৰ মানুহক এতিয়া মই 5 টকাকৈ লৈছোঁ, প্ৰত্যেকৰ পৰা ল'বলগীয়া হৈছে। ইয়াতে গাড়ী ভাড়া আৰু লেবাৰ মিলাই পেলাই মানে দিবলগীয়া হৈছে। এই বাতৰি সংবাদ মাধ্যমত সম্প্ৰচাৰ হোৱাৰ পাছতেই কামপুৰৰ পুথিমাৰীত বন্যাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰি নগাঁও জিলা উপায়ুক্তৰ ঘোষণা, বান সাহাৰ্যৰ বাবদ ধন সংগ্ৰহ কৰা অবৈধ কাৰবাৰ, দুৰ্যোগ প্ৰশমন আইনৰ অধীনত ব্যৱস্থা ল'ব প্ৰশাসনে। এনেকুৱাতো বিলকুল ইনষ্ট্ৰাকশ্যনে আমি চব গাঁওবুঢ়াক কৈছোঁ কি বিলকুল টকা ল'ব নালাগে, 1 ৰুপয়া ল'ব নালাগে। আৰু যদি এনেকুৱা যদি কিবা কমপ্লেইন আহিছে, এই কমপ্লেইন আমি একদম ষ্ট্ৰিক্টলি ডিল কৰি আছোঁ, আৰু DDMA এক্ট মতে আমি এইটো মানে ষ্টেপ লওঁ। কেৱল গাৰুখুণ্ডা, পিপ্ৰা, ঘিলানীয়েই নহয়, কামপুৰৰ প্ৰায় সকলো অঞ্চলতেই বান সাহাৰ্যৰ নামত প্ৰশাসনৰ লাওলোৱা অৱস্থা উন্মোচিত হৈছে। কঠীয়াতলীৰ বুকলুঙত প্ৰশাসনে দিয়া সামান্য বান সাহাৰ্যৰ চাউলক কেন্দ্ৰ কৰি দুটা ফৈদৰ মাজত লাগিছে সংঘাত। ৰাস্তাৰ মানুহ যিমান কেম্প বনাইছে সিহঁতে পাইছে, আমাৰ ভিতৰ মানুহ এটাও কোনো ৰেচন পোৱা নাই, দালি চাউল সিহঁতে পাইছে, এতিয়া যি আহিব ৰাস্তাৰ মানুহ এটাও নাপায়, আমাৰ ভিতৰৰ মানুহ লাগিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।